আৰু এবাৰ বিজেপিত যোগদান কৰিছে প্ৰাক্তন কংগ্ৰেছ বিধায়কে। নিৰ্বাচন আহিলে বহু নেতাই দল সলনি কৰা দেখা যায়। এবাৰ পুনৰ কংগ্ৰেছৰ এগৰাকী প্ৰাক্তন বিধায়কে এৰিলে দল আৰু যোগদান কৰিলে বিজেপিত। কৰ্ণাটকৰ প্ৰাক্তন কংগ্ৰেছ বিধায়ক নন্দীখালী হালাপ্পা আৰু প্ৰখ্যাত চকু বিশেষজ্ঞ ডক্টৰ আপ্পাজি গৌড়াই মঙলবাৰে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰে। গৌড়াই কনকাপুৰ সমষ্টিৰ পৰা টিকট আশা কৰিছে। বিজেপিয়ে তেওঁলোকক উষ্ম আদৰণি জনাইছে। বিজেপি নেতাই কয় যে প্ৰাক্তন বিধায়কগৰাকীৰ আগমনৰ লগে লগে দলটোৱে নৱগঠিত বিজয়নগৰ জিলাত শক্তিশালী সমৰ্থন লাভ কৰিছে। তেওঁলোকৰ যোগদানৰ দ্বাৰা দলটো লাভান্বিত হ'ব বুলিও মন্তব্য প্ৰকাশ কৰে। উল্লেখ্য যে কৰ্ণাটক বিধানসভা সমষ্টিৰ নিৰ্বাচন সমাগত আৰু 10 মে'ত ভোটগ্ৰহণ আৰু 13 মে'ত হ'ব ভোটগণনা। আমি জনাইছোঁ এই খবৰ যে এবাৰ কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰিলে প্ৰাক্তন কংগ্ৰেছ নেতাই। নিৰ্বাচন আহিলে বহু নেতাই দল সলনি কৰা দেখা যায় আৰু এবাৰ পুনৰ কংগ্ৰেছৰ এগৰাকী প্ৰাক্তন বিধায়কে দল এৰি যোগদান কৰিলে বিজেপিত। কৰ্ণাটকৰ প্ৰাক্তন কংগ্ৰেছ বিধায়ক নন্দীখালী হালাপ্পা আৰু প্ৰখ্যাত চকু বিশেষজ্ঞ ডক্টৰ আপ্পাজি গৌড়াই মঙলবাৰে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰে। গৌড়াই কনকাপুৰ সমষ্টিৰ পৰা টিকটৰ আশা কৰিছে। বিজেপিয়ে তেওঁলোকক উষ্ম আদৰণি জনাইছে। বিজেপি নেতাই কয় যে প্ৰাক্তন বিধায়কগৰাকীৰ আগমনৰ লগে লগে দলটোৱে নৱগঠিত বিজয়নগৰ জিলাত শক্তিশালী সমৰ্থন লাভ কৰিছে। তেওঁলোকৰ যোগদানৰ দ্বাৰা দলটো লাভান্বিত হ'ব বুলিও এক মন্তব্য প্ৰকাশ কৰে। উল্লেখ্য যে কৰ্ণাটক বিধানসভা নিৰ্বাচন সমাগত আৰু 10 মে'ত ভোটগ্ৰহণ আৰু 13 মে'ত হ'ব ভোটগণনা।